কি খবর সকলোৰে? আশা কৰো ভালে আছে সকলোৱে। ময়ো কিন্তু ভালে আছো। মোৰ চেনেল ৰেখা ব্লগলৈ আপোনালোকক স্বাগতম জনাইছো। আজি মই আপোনালোকক মই দিনটোত কি কি কৰিলোঁ অকণমান অকণমান দেখুৱাবলৈ চেষ্টা কৰিছোঁ। ৰাতিপুৱা মই আজি ৰাতিপুৱা উঠিয়ে এটা মানে মনটো ভাল লগা এটা দেখা পালোঁ। ৰাতিপুৱা উঠি কিনো মনটো ভাল লগা আপোনালোকক দেখুৱাম। বহুত ভাল লাগিছিল ৰাতিপুৱা উঠিয়ে। তাৰপিছত আৰু মই নিজে এটা বস্তু বনালোঁ, ফুল বনালোঁ। পেলনীয়া বস্তুৰে মই এটা ফুল বনাইছোঁ, আপোনালোকক দেখুৱাম। আৰু দুপৰীয়া মই এটা সৰু ৰেচিপিও বনাইছোঁ আপোনালোকক দেখুৱাবৰ কাৰণে। সেইকাৰণে ভিডিঅ' কৰি থৈ দিছোঁ আপোনালোকক দেখুৱাম বুলি। নিশ্চয় ভাল পাব আপোনালোকে চাই কেনে। তাৰপিছত খাই বৈ আজৰি হৈ 3টা 4টামান বজাত ভাবিলোঁ ঘৰত থাকিনো, কিমান ঘৰত থাকিম, সেইবাবে অকণমান ওলাই গৈছোঁ। আমাৰ ইয়াতে বকতে হয় ঠাইখন, অলপ আগত শালগছ আছে, বকৰ অলপ আগত হয়। আপোনালোকক দেখুৱাম বুলি মই ভিডিঅ' কৰি ৰাখিছোঁ। ঠাইখন বহুত ভাল লাগে, শাল গছ আছে, বহুত ভাল লাগে, যাই কেনে মনটো বহুত ভাল লাগে। আপোনালোকে দেখিলে গম পাব কিমান ধুনীয়া ঠাই, চালে গম পাব। আহিব যদি চাম বুলি ভাবে, বহুত ভাল লগা ঠাই, যাই কেনে মনটো বহুত ভাল লাগিল। এনেই অকণমান ঘূৰি আহিলোঁ। তাৰপিছত বহুদিন হ'ল স্কুটিও চলোৱা নাই, ভাবিলোঁ অকণমান চলাই আহোঁ। সেয়া আৰু, তেনেহ'লে দেৰি নকৰি ব'লক মই ভিডিঅ' কৰাবলৈ আপোনালোকে অলপ অলপ কৰি থৈ দিছোঁ ভিডিঅ', সেইখিনি আপোনালোকে চাই লওক। আৰু যদি ভাল লাগে মোক কমেণ্ট কৰি জনাব, আৰু লাইকো কৰিব। আৰু নতুন যিসকলে ভিডিঅ' চাই আছে মোৰ ভিডিঅ' ছাবস্ক্রাইব কৰি ল'ব, আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব, আহি থকা ভিডিঅ'বোৰ আপোনালোকে আগতীয়াকৈ পাব। এয়া আৰু, তেনেহ'লে দেৰি নকৰি বলক আমি ভিডিঅ'ৰ মাজলৈ যাওঁ। মোৰ ৰাতিপুৱাৰ ভাল লগা বস্তুটো এইটো, চাওকচোন কি ধুনীয়া নহয় জানো। এয়া মোৰ ছোৱালীক চাওকচোন কিদৰে খেলি আছে। তাইৰ মূৰত টুপি বনাই লৈছে, সেইটো হ'ল মই বস্তু থোৱা খাচাটো আনি পেলাই এনেকৈ টুপি বনাই সদায় খেলি থাকে। মোৰ ভাল পাওঁ টুপিটো, মোকো পিন্ধাই দিব, নিজেও পিন্ধি ল'ব, বহুত মৰমৰ এই টুপিটো। আৰু এনেকৈ খেলি আছে তাই, বৰষুণ দি আছিল অকণমান সময়, বৰষুণ দিলে বৰ ভাল পায় তাই, আৰু খেলি থাকে এনেকৈ। আৰু মই যে কৈছিলোঁ আপোনালোকক পেলনীয়া বস্তুৰে বনোৱা বস্তুটো, এইটো সেয়া দেখিছে নহয়, ভিডিঅ'টো মই পিছত দেখাম বাৰু। আৰু দুপৰীয়া তিলৰ চাটনি বনাইছিলোঁ মই, ভিডিঅ'টো দেখুওৱা নহ'ল, পিছত দেখাম বাৰু।
ঠাইখিনি দেখিছে নহয়, ইমান ধুনীয়া। হওয়া চাওক আগৰ পিনে ইমান ধুনীয়া লাগে নহয় জানো, চাওকচোন কি ধুনীয়া পৰিৱেশ। এয়া ল'ৰাটোৱে আমাক ঘূৰি ঘূৰি চাই গৈছে, মই ভিডিঅ' কৰি আছিলোঁ বাবে। এয়া দুই চাইডে শাল গছ হয়। এয়া আমি ইয়াতে অকণমান ৰখিম, মই অকণমান বাইক স্কুটিখন চলাই ল'ম। এয়া মই বহুত দিনৰ মূৰত চলাইছোঁ দেই, বহুদিন হ'ল নচলোৱা, আজি অকণমান চলালোঁ। ভালদৰে নাজানো বাৰু, ইমান পাক্কা নহয়, অলপ অলপ জানো। এয়া ঘূৰি আহি আছোঁ, মেইন ৰোডত চলাব অকণমান ভয় লাগে, গাঁৱৰ ৰাস্তাত পাৰোঁ মই, ইয়াতে অকণমান ভয় লাগে, বহুত গাড়ী আহি থাকে সেইবাবে। এয়া মই আহিলোঁ, এয়া এতিয়া ভাতিজীজনীক চলাব দিম, মই চলাই যাব নোৱাৰোঁ। এয়া আমি দুটা আহি আছোঁ ঘৰৰ পিনে, ফটো উঠিলোঁ বহুত ইয়াতে, আপোনালোকক ফটো কেইখন দেখুৱাম বাৰু মই। আমি তাতে ৰখি কেনে ফটো উঠিছিলোঁ, চাই লওক ফটোখিনি, ফটো কেইকপি কেনেকুৱা লাগিছে বাৰু জনাবচোন। ফটো উঠিবলৈ একচুৱেলি গৈছিলোঁ আমি, বহুত দিন হ'ল ফটো নুঠা, সেইবাবে ফটো উঠিলোঁ কেইকপিমান। এয়া মোৰ ভাতিজীজনী, এয়া মই আৰু মোৰ ছোৱালী। এয়া এতিয়া আহি আছোঁ ঘৰৰ পিনে, এনেকৈ আহি আছোঁ। হোৱা আগত দেখা পাইছে ল'ৰা আৰু ছোৱালী, সিহঁতেও এনেকৈ ফটো উঠিলে আমাৰ আগতে। ইয়াতে চবেই ফটো উঠে, ভাল লাগে চিনাৰীখিনি, সেইবাবে ফটো উঠি ভাল পায় চবে। এনেকৈ আমি ঘৰৰ পিনে আহি আছিলোঁ, আৰু হোৱা আগত দেখা পাইছে নহয় অলপ অলপ, এইটো আমাৰ বকৰ শিৱ মন্দিৰ হয়। ইয়াতে শিৱৰাত্ৰিত ডাঙৰকৈ পূজা হয় আৰু বিয়াও হয় ইয়াতে। আৰু এইখন আমাৰ বকৰ কলেজখন হয়, আপোনালোকক দেখুৱালোঁ অকণমান, কি ধুনীয়া নহয় জানো, চাওকচোন কলেজখন ইমান ধুনীয়া। এয়া ভিডিঅ'টো চাই নিশ্চয় ভাল পাইছে নহয় জানো, মোৰো কিন্তু বহুত ভাল লাগিল। আৰু যদি আপোনালোকৰ ভাল লাগিল তেনেহ'লে মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব, আৰু আগলৈ যদি ক'ৰবাত যাওঁ এনেকুৱা ভাল ভাল ঠাই আপোনালোকক দেখুৱাম নিশ্চয়। আজিলৈ ইয়াতে সামৰিছোঁ, আৰু নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিম। আজিলৈ বাই বাই।